কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ কবিতা হেৰৌ বিপ্লৱী বিদ্ৰোহী বীৰ। হেৰৌ বিপ্লৱী বিদ্ৰোহী বীৰ, তোল তোৰ অৱনত শিৰ। অতদিন তই আছিলি সুষুপ্ত পদানত, নিৰ্যাতিত নিপীড়িত দলিত পতিত। আজি এই নতুন যুগত তই জাগ্ৰত। হেৰৌ হেৰৌ অগণি যুগৰ ৰঙা ফিৰিঙতি শিখা। জল জল উঠ উঠ, আন কাঢ়ি ৰুদ্ৰ কপালৰ ৰক্ত চন্দ্ৰ কলা ৰেখা। তুলি ল সৌ কৰালি কালিৰ ভীম ভয়ংকৰ খৰ্গ। ভাং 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 কৰাৰ কপাট, হতবিঘাত পূৰ্ণ এই দুখময়ী দুৰ্গ। এই ৰাম নয়নাভিৰাম, কৃষক জনক সূতা গোসানী লখিমী সীতা। তোৰ অভিস্মিতা, তোৰ শকতি সুৰক্ষিতা। তই কৃষ্ণ সুদৰ্শন ধৰি শতৰু সংহাৰী, ফুকি ফুকি পাঞ্চজন্য প্ৰলয় ধ্বনিৰে দহদিশ পৰিপূৰ্ণ। শুভকৰ দল কৰ শূন্য। তই সব্যসাচী নৱব্যহুৰচী, অৰ্জুনৰ বিজয়ী গান্ধী। বাহুৰ বলেৰে ল তুলি ল নহবি নিৰ্জীৱ। হৈ অগ্ৰসৰ মধ্যম পাণ্ডৱ সম সংকুচিকৰ, আলিয় ভংগীত বহি তোৰ প্ৰলয়ংকৰ পাৰ। পুৰণি নৰক্ষেত্ৰ কৰিছোৰ মাৰ, স্ৰজ নৱধৰ্ম ক্ষেত্ৰ বুকুত ধৰাৰ। তই অগ্নিগিৰি অগণি উগাৰি, জ্বলা জ্বলা শতলক্ষ পাপ অনৰ্গ হৈ দাবানল। এই হিমগিৰি শৃংগ গগন চুম্বক উচ্চতা, এই প্ৰশান্তৰ গভীৰতা উৰ্মিময় মহাবিশালতা।